রাজ্যত কোভিডৰ সংক্ৰমণ কিছু হ্ৰাস পোৱাৰ লগে লগে আজিৰ পৰা ৰাজ্যৰ আদালতসমূহৰ সাধাৰণ কাম-কাজ আৰম্ভ হৈছে দীৰ্ঘ সময়ৰ পাছত আদালতৰ কাম-কাজ আজিৰ পৰা আৰম্ভ হৈছে বিগত আসলতে কেবা মাহ ধৰি আদালতৰ সাধাৰণ কাম-কাজ ব্যাহত হৈ আছিল যাৰ ফলত কোভিডকালীন এই সময়ছত আদালতৰ যিসমূহ সাধাৰণ কাম-কাজ এক প্ৰকাৰ স্থবিৰ হৈ পৰিছিল কিন্তু আজিৰে পৰা কোভিডৰ সংক্ৰমণ ৰাজ্যত কিছু হ্ৰাস পোৱাৰ লগে লগে ৰাজ্যৰ আনান আসলতে শিক্ষানুষ্ঠান বা আজি ফেৰী সেৱা ইত্যাদিৰ লগতে আজিৰ পৰা আদালতসমূহৰ যি সাধাৰণ কাম-কাজসমূহ পুনৰ স্বাভাৱিক হৈ পৰিব যাৰ ফলত দীৰ্ঘ সময় ধৰি যিসমূহ কোৰ্ট কাছাৰীৰ সৈতে জড়িত যিসমূহ বিষয় আচলতে স্থবিৰ হৈ আছিলে সেই বিষয়সমূহ আজিৰ পৰা পুনৰ পূৰ্ণগতিত আচলতে আগবঢ়াই লৈ যোৱাৰ যি পথ সেই পথ প্ৰশস্ত হৈছে কিন্তু এটা কথা ক'ব লাগিব আদালতৰ কাম-কাজ আজিৰ পৰা আৰম্ভ হ'লেও কোভিডকালীন সকলো প্ৰট'কল ৰক্ষা কৰিহে আদালতৰ কাম-কাজ আগবঢ়াই নিব পাৰিব মই ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সন্মুখত আছো আমি বাহিৰভাগৰ পৰা আমি ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ আদালত চৌহদৰ বাহিৰভাগৰ আমি পৰিৱেশ আমি দেখুৱাইছোঁ ইয়াত ইতিমধ্যে কোভিডৰ সকলো ধৰণৰ প্ৰট'কল ৰক্ষা কৰি যিসমূহ লোকে আদালতলৈ আহ যাহ কৰে সেইসমূহ লোক তেওঁলোকে আদালতলৈ অহা সাধাৰণ লোকেই হওক বা ন্যায়াধীশেই হওক বা তেওঁলোকে উকিলেই হওক সকলো লোকে আদালতলৈ অহা সকলো লোকেই প্ৰতিষেধক লোৱাটো কোভিড প্ৰতিষেধক কোভিড চিটা লোৱাটো বাধ্যতামূলক আৰু চিটা নোলোৱা কোনো লোককে আচলতে আদালতলৈ প্ৰৱেশৰ ক্ষেত্ৰত অনুমতি দিয়া নহ'ব ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বাহিৰত আমি ইতিমধ্যে দেখুৱাইছোঁ কোভিডৰ প্ৰট'কল তেওঁলোকে সম্পূৰ্ণৰূপে ৰক্ষা কৰি চলিছে আৰু যিসকল ইয়াৰ নিৰাপত্তা কৰ্মী আছে সেই নিৰাপত্তা কৰ্মীসকলে যিসকল লোক আদালতলৈ আহিছে কৰ্মচাৰীবৃন্দৰ তেওঁলোকৰ কোভিডৰ যি তেওঁলোকৰ ষ্টেটাছ সেই কোভিডৰ ষ্টেটাছ তেওঁলোকে পৰীক্ষা কৰিছে কোভিডৰ তেওঁলোকে কোভিড বিধি ৰক্ষা কৰি চলিছেনে নাই সেই দিশসমূহ তেওঁলোকে চোৱা চিতা কৰিছে আৰু তাৰ পাছতহে আদালত চৌহদৰ ভিতৰত প্ৰৱেশৰ অনুমতি দিছে আমি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সন্মুখ ভাগৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাই গৈছোঁ যিসকল লোক আজি ইতিমধ্যে আহিছে আদালত খোলাৰ লগে লগে সেই লোকসকলৰ কোভিডৰ প্ৰতিষেধক লোৱাৰ কাগজ পত্ৰ আচলতে নথি পত্ৰ ইয়াত চোৱা হৈছে কোনো লোকে মোবাইলৰ সহায়েৰে তেওঁলোকে কোভিডৰ তেওঁলোকৰ যি ভেকচিন লোৱাৰ প্ৰমাণ ইতিমধ্যে নিৰাপত্তা কৰ্মীক দেখুৱাব লগা হৈছে আৰু তাৰ পাছতহে ই আচলতে প্ৰৱেশৰ অনুমতি দিছে আৰু এটা কথা ক'ব লাগিব ইতিমধ্যেই যথেষ্ট আচলতে ইয়াত সাধাৰণ প্ৰসা যিসমূহ আদালতৰ যি সাধাৰণ কাম কাজসমূহ বাদ বিগত সময়ছোৱাত আচলতে আদালতৰ এই সাধাৰণ কাম কাজসমূহ বন্ধ হৈ আছিল ফলত এটা স্থবিৰ অৱস্থালৈ গতি কৰিছিল আদালতৰ ভিতৰুৱা কিছু কাম কাজ অব্যাহত আছিল যদিও আদালতৰ যিসমূহ সাধাৰণ কাম কাজ সেই কাম কাজসমূহ পূৰ্ণগতিত আৰম্ভ কৰিব পৰা এটা পৰ্যায় সৃষ্টি হোৱা নাছিল কিন্তু বৰ্তমান কোভিডৰ সংক্ৰমণ কিছু স্বাভাৱিক অৱস্থালৈ ঘূৰি অহাৰ লগে লগে আজিৰে পৰা ৰাজ্যৰ আদালতসমূহৰ কাম কাজ পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিব আৰু যাৰ পৰিপ্ৰেক্ষিতত আজিৰ পৰা যিসমূহ আদালতৰ সংক্ৰান্ত যিসমূহ লোকৰ বিভিন্ন গোচৰ আদি ক্ষেত্ৰত পুনৰ তেওঁলোকৰ সেই গোচৰসমূহ আচলতে পূৰ্ণগতিত আগুৱাই নিয়াৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব আৰু আজিৰ পৰা সাধাৰণভাৱে পূৰ্ণগতিত আগৰ দৰে আচলতে আদালতৰ কাম কাজসমূহ চলিব স্বাভাৱিকতে এই খবৰে যিসমূহ লোকে কোৰ্ট কাছাৰীৰ সৈতে জড়িত সেই লোকসকলক লগতে যিসকল লোকৰ বিভিন্ন বিবাদমান যিসমূহ গোচৰ দীৰ্ঘদিন ধৰি পেণ্ডিং হৈছে তেওঁ সেইসকল লোকৰো আজিৰ পৰা তেওঁলোকৰ সেই বিবাদসমূহ নিষ্পত্তিৰ ক্ষেত্ৰত যিদৰে গোচৰসমূহ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আচলতে তেওঁলোকৰ বাট প্ৰশস্ত হ'ব।